হ্যালো এভরিওয়ান, সকলকে স্বাগতম জানাইছো উদিতাস ডায়েরি চ্যানেলৰ নতুন ব্লগটোলে। আশা কৰো আপোনালোক সকলো ভালে কুশলে আছে। বৰ্তমান আমিও ভালে আছো। দেউতা আজি ৰাতিপুৱাই গ'লগে, যিহেতু 14 তাৰিখৰ পৰা বিহু আৰম্ভ, গতিকে সেইকাৰণে দেউতা আজি ঘৰলে গ'লগে। কিন্তু দেউতা ইমান দিন যিহেতু থকাকৈ ইয়াত কেতিয়াও অহা নাছিল, আগতে কেতিয়াবা আহিছে যদি খুব বেছি দুদিন আছে, কিন্তু এইবাৰ দেউতা প্ৰায় 13-14 দিন থাকিলে, সেইকাৰণে আজি যে গুচি গ'লগে বহুত বেয়া লাগিছে। আৰু দেউতা থকাৰ সময়খিনিত এনি টাইম দেউতা দিয়াৰ লগতে ব্যস্ত হৈয়ে থাকে। দেউতাৰ এটা বহুত ভাল কথা কি, দেউতাই তাইক কেতিয়াও ফোন নিদিয়ে, যিহেতু ফোনত সোমাবলৈ পালে তাইক বেলেগ একো নালাগে। সেইকাৰণে দেউতাৰ লগত সেই বস্তুটো বিৰাটেই ভাল হৈছিলে, এনি টাইম নাতিনীয়েকৰ লগত ব্যস্ত হৈ থাকিব পাৰে। খেলাৰ পৰা আৰম্ভ কৰি তাইক গা ধুওৱা, লেট্ৰিন চাফা কৰাৰ পৰা ধৰি কাপোৰ পিন্ধোৱা, গাত ক্ৰীম সানি দিয়া, আনকি দুপৰীয়া দেউতাই নিজেই লৈ খোৱা, এইখিনি কাম দেউতাই নিজে নিজে কৰি আছিলে আৰু খুব ধুনীয়াকৈ দিনকেইটা পাৰ হৈছিলে। বহুত বেয়া লাগি আছে দেউতা গ'লগৈ, আৰু কিমান হেঁপাহ থাকিলে এনেকৈ নাতিনীয়েকৰ লগত লাগি থাকিব পাৰে, বহুতৰ লাগে আৰু আমাৰ দেউতাও তাৰ ব্যতিক্ৰম নহয়। এই দেউতা থকাৰকেইদিনতে আলহীও আহিছিল, তো তাৰো অলপমান ক্লিপ ৰাখি থৈছোঁ। আৰু দেউতাৰ লগত পাৰ কৰা এই সময়খিনিৰ সৰু সৰু মুহূৰ্ত কিছুমান মই সাঁচি ৰাখিছোঁ, ভাবিছোঁ এইটো ব্লগত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সেইখিনি। আৰু এইবাৰ যিহেতু বিহু আহি আছে, গতিকে দেউতাৰ লগত কেইবাদিনো শ্বপিং কৰিবলৈ গ'লোঁ, আমাকো লৈ মেলি দিলে কিবা কিবি আৰু ঘৰৰ কাৰণেও লৈছে, তো তাৰ ক্লিপখিনি ৰাখি থৈছোঁ। বিহু বুলিনো বজাৰ কি কি কৰিলে, তো শ্বেয়াৰ কৰোঁ ব'লক আপোনালোকৰ লগত। আশা কৰোঁ আজিৰ ব্লগটো চাই আপোনালোকে ভাল পাব, আৰু শেষলৈকে চাই থাকি এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। ব'লক তেনেহ'লে ভিউৱাৰ্ছ, দেউতাৰ লগত পাৰ কৰা এই সময়খিনিৰ যিখিনি মুহূৰ্ত ৰাখি থৈছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। প্ৰথমতে আমি এয়া মি এণ্ড মমছত সোমাইছোঁ। ইয়াত দেউতাই দিয়াৰ কাৰণে কাপোৰ চাবলৈ আহিছে। ইয়াত চালোঁ যদিও মানে নিউ কালেকশ্যন ইমান নাছিল, সেয়েহে দেউতাৰ পচন্দ নহ'ল। আৰু ওচৰতে থকা জ্যোতিনিয়ালিৰ যিখন ফাৰ্ষ্ট ক্ৰাই শ্ব'ৰুম আছে তালৈ এতিয়া আহি আছোঁ। আৰু ইয়াতে কালেকশ্যন বহুত আছে, বাট দেউতাৰ আকৌ ইয়াতো পচন্দৰ সিমান নহ'ল, তথাপিও এযোৰ লৈ ল'লে আৰু এতিয়া এয়া পে'মেণ্ট কৰি আছে। ইয়াৰ পিছতে আমি আহিলোঁ ৰিলায়েন্স ট্ৰেণ্ডছলৈ। ৰিলায়েন্সত দেউতাৰো শ্বপিং আছে অলপমান, আৰু আমাৰো আছে, মানে হাজবেণ্ডে অলপমান শ্বপিং কৰিব লগা আছে। তো এতিয়া চাই আছোঁ হাজবেণ্ড আৰু মই অলপমান শ্বাৰ্ট চাই আছোঁ, এইখিনি আৰু বিহুৰ গিফ্টৰ কাৰণে চাই থকা হৈছে। তো লৈ লওঁ তেনেহ'লে। বিহুৰ গিফ্টছখিনি লোৱা হৈ গ'ল, এতিয়া সেয়া পে'মেণ্ট কৰিবলৈ লৈছে হাজবেণ্ডে, আৰু মই এয়া বহি আছোঁ, দিয়া টোপনি গ'ল যিহেতু, সেয়েহে ওচৰতে চকীখনতে বহি আছোঁ। আৰু গাইজ অলপমান শ্বপিং কৰা হৈ গ'ল, দিয়াৰ কাৰণে দেউতাই লৈ ল'লে, আৰু আমাৰো কিবা কিবি আছিলে চাৰ্ট টাৰ্ট ল'ব লগা, সেইখিনি লোৱা হৈ গ'ল। এতিয়া গিফ্টৰ কাৰণে কাপোৰ চাবলৈ আহিছোঁ, আণ্টিৰ শ্বপত আহি আছোঁ, আৰু কাপোৰ চাই লওঁগৈ, তাৰপিছতে ঘৰলৈ যামগৈ। আণ্টিৰ শ্বপতো কালেকশ্যন বহুতখিনি আহিছে, আৰু মই তাতে গিফ্টৰ কাৰণে কেইযোৰামান কাপোৰ লৈ ল'লোঁ। যিহেতু গিফ্টৰ কাৰণে লৈছোঁ, সেয়েহে আৰু কি কাপোৰ লৈছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি নাথাকোঁ। কাপোৰ লৈ হোৱাৰ পিছতে এতিয়া ঘৰলৈ উভতিছোঁ আমি গোটেই কেইজন, আৰু গধূলিকৈ আজি অহাৰ কথা আছে আলহী। কোন আলহী আহিব সেইখিনি বাৰু গধূলিকৈ গম দিহে লগ পাম। চ' ফ্ৰেণ্ডছ, এতিয়া গধূলি 8:30 হৈছে আৰু আমাৰ আলহী আহিল। আহিল মানে আলহী নহয়, এয়া হ'ল লখিমপুৰৰ মামী আৰু মামীৰ নতুন বোৱাৰী দাদাৰ বৌ। এয়া দেউতাক সেৱা কৰি আছে অহাৰ পিছত, আৰু তাৰপিছতে দেউতাৰ লগতে আমাৰ পৰিয়ালটোকো কৰিলে অকণমান নিয়ম, যিহেতু এইবিলাক গিফ্টৰ কিবা কিবি নিয়ম থাকে যে সেইখিনি, আৰু তাৰপিছতেতো সকলোবোৰ খেলাত লাগি গ'ল দিয়াৰ লগত। এয়া মোমায়েকৰ লগত দিয়াই খেলি আছে, আৰু মোৰ ভাতৰো যোগাৰ ইতিমধ্যে হৈ গৈছে। আজিৰ ভাতত এইখিনি আছে, মই অকণমান দেখুৱাই দিছোঁ বাৰু আপোনালোকক। মাটন গ্ৰেভি, নেমু জলকীয়া, তাৰপিছত আছে বিট, গাজৰ, পিঁয়াজৰ চাটনি, বেঙেনা ফ্ৰাই, লগত আছে বিনছ, আলু, গাজৰৰ ভাজি, তাৰপিছতে আছে বাহু মাছ, বিলাহী আৰু আলু দি বনোৱা গ্ৰেভি। চ' ফ্ৰেণ্ডছ, আমি আজি আকৌ আহিলোঁ আণ্টিৰ দোকানলৈ। এইটো নেক্সট ডে' হয়, দাদাহঁত অহাৰ পিছদিনা আহিছোঁ। আণ্টিৰ দোকানত দেউতাই একচুৱেলি কাপোৰ চাইছিল, কিন্তু তাতে আজি আকৌ পচন্দ নহ'ল, সেইকাৰণে আমি এতিয়া আহিলোঁ মায়া বুটিকলৈ। এতিয়া মায়া বুটিকতে দেউতা ভাগৰ পচন্দৰ হৈছে, আৰু কাৰ কাৰণে লৈছে সেইটো বাৰু অকণমান পিছত ক'ম, কোনযোৰ কাপোৰ লৈছে সেইটোও দেখুৱাম, গতিকে চাই থাকিব ভিডিঅ'টো। লাগে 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 লা
ফ্ৰেণ্ডছ, আমি আজি আকৌ ওলাই আহিলোঁ। এতিয়া আহিছোঁ ফেঞ্চি বজাৰলৈ। দেউতাৰ আজি আৰু অলপ শ্বপিং আছে কৰিব লগা। একচুৱেলি বিহুৰ সময়তে যিহেতু যাবগৈ, সেয়েহে আৰু বিহুৰ বজাৰখিনি গুৱাহাটীতে কৰি নিব। এতিয়া আছোঁ ফেঞ্চিৰ বিচ ফেশ্বনত। আৰু দিয়াৰ কাৰণে ফাৰ্ষ্ট গ্ৰেড যিযোৰ কাপোৰ লৈছিলে সেইদিনা, সেই কাপোৰযোৰ দেউতাৰ ইমান পচন্দ হোৱা নাছিল, সেয়েহে প্ৰথমতে দিয়াৰ কাৰণেই ইয়াতো আহি পেলাই কাপোৰ চাই আছে। এইটো আন কমন মান আছিলে হ'ব এনেকুৱা, দেউতাই বিচৰা ধৰণৰ পোৱাই নাই। এতিয়া এটা লৈছে, এইটো হেনো ভাল পাইছে, মোৰো ভাল লাগিছে সেইটো। এইটোৱে হ'ব ন? হ'ব। দেউতাই ককাহঁতৰ কাৰণে চাবলৈ আহিছে, চাই আছে। তাৰপিছতে দেউতাৰ লগত এবাৰ ঠিকছে শ্বপিং কৰি আছোঁ, মোকো কিবা কিবি দি আছে আৰু। ফ্ৰেণ্ডছ, দেউতাৰ লগত বহুত দিনৰ পিছত এনেকৈ বজাৰ কৰিবলৈ আহিছোঁ। কথা পাই আছে, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁৱে বাৰু। শ্বেয়াৰ কৰিছোঁ মিনছ এইটো নহয় যে গোটেইখিনি বস্তু দেখাই আছোঁ, কিন্তু এইখিনি মানে মোৰ ভাল লগা মুহূৰ্ত, সেইকাৰণে মই সাঁচি ৰাখিছোঁ। কাৰণ বহুত দিন হ'ল বিয়াৰ পিছৰ পৰা মই দেউতাৰ লগত সেনেকৈ ঘূৰিবলৈ কেতিয়াও সময় পোৱাই নাছিলোঁ। এইবাৰ যিহেতু দেউতা থকাকৈ আহিলে, সেইকাৰণে সময় পাইছোঁ। দেউতাই লৈ লৈ আহি আছে, দেউতাৰ বজাৰখিনি কৰি লৈছে, সেয়া আৰু হৈ গ'ল। এইফালে এতিয়া ক'ত যাবা? চ' ভিউৱাৰ্ছ, দেউতাৰ লগত পাৰ কৰা মুহূৰ্ত কিছুমানৰ যি দুই এটা ক্লিপ সাঁচি ৰাখিছিলোঁ, সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে এটা হ'লেও কমেণ্ট কৰি জনাব। তেতিয়া এই ভিডিঅ'টো মোৰ কাৰণে বহুত বেছি স্পেচিয়েল হয়, সদায় স্পেচিয়েল স্পেচিয়েল স্পেচিয়েলেই হৈ থাকিব, কাৰণ দেউতাৰ লগত খুব কমেইহে এনেকৈ আমি সময় স্পেণ্ড কৰিবলৈ পাওঁ। আৰু এজন ৰিটায়াৰ্ড মানুহে মাজুলীৰ পৰা আহি গুৱাহাটীত নিজৰ নাতিনীয়েকক 13-14 দিন কণ্টিনিউ দিনটো ৰাখি থকাটো সকলোৰে কাৰণে কিমান আচলতে সম্ভৱপৰ সেইটো নাজানো, কিন্তু দেউতাই বহুতখিনি কৰিলে, বহুতখিনি কৰিলে, বহুতখিনি। আৰু আজি ৰাতিপুৱা দেউতা গ'লগৈ, গতিকে এতিয়া বহুত মনত পৰি আছে মোৰ। দিয়া এতিয়া বৰ্তমান শুই আছে, একদম ঘৰখন খালী খালী লাগি আছে, ৰিঙা ৰিঙা হৈ আছে। তো শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত ভিডিঅ'টো চাই কেনেকুৱা পালে, এটা হ'লেও কমেণ্ট কৰি জনাব। ভিডিঅ'বিলাক আপোনালোকৰ মাজত শ্বেয়াৰ কৰি থাকোঁ, ভিডিঅ'সমূহ চাইও কিছুমান ভিডিঅ'তো মোৰ বহুতখিনি ভিউজো পাইছোঁ, কিন্তু কিয় নাজানো চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ নাযায়। কেতিয়াবা দুখ লাগে, ইমান কষ্ট কৰি ভিডিঅ'বিলাক এডিট কৰি আপোনালোকৰ মাজলৈ পঠিয়াওঁ, ভিডিঅ'টো চাই যদিও ছাবস্ক্ৰাইব নকৰে, কেতিয়াবা আকৌ ভিডিঅ'টো ভিউৱেই নাপাওঁ, বহুত দুখ লাগে। তেতিয়া এনেকুৱা লাগে যেন মানে ভিডিঅ' আৰু নবনাম, এৰি দিম ইউটিউবত ভিডিঅ' দিয়াটো, কিন্তু এইটো যিহেতু মোৰ ভাল লগা কাম, সেয়েহে একেবাৰে এৰি দিবলৈও মন নাযায়। গতিকে আপোনালোকৰ পৰা অকণমান সঁহাৰি পালে মোৰ ভাল লাগিব, বহুত বেছি মানে তেতিয়া সাহস পাওঁ। সেইখিনিয়ে কথা। আৰু মায়াবতীকত যে গৈছিলোঁ সেইদিনা দেউতাৰ লগত, দেউতাই একচুৱেলি মাৰ কাৰণে এযোৰ কাপোৰ লৈছিল আৰু মোকো তাতে এযোৰ কাপোৰ লৈ ল'বলৈ কৈছিলে, কিন্তু অলৰেডি তাৰ আগদিনা এযোৰ কাপোৰ দেউতাই মোক লৈ দিছিলে, সেয়েহে আৰু সেইদিনা মায়াবতীকত কাপোৰ নল'লোঁ। আৰু মালে যিযোৰ কাপোৰ লৈছে সেইযোৰ এতিয়ালৈকে দেখুওৱা হোৱা নাই, গতিকে মই এই ভিডিঅ'টোৰ লাষ্টৰ ফালে সেই কাপোৰযোৰ দেখাই দিছোঁ। কেনেকুৱা লাগিছে কাপোৰযোৰ আপোনালোকেও কমেণ্ট কৰিব, আমাৰ কিন্তু খুবেই ভাল লাগিছে। তো আজিৰ ভিডিঅ'টো ফ্ৰেণ্ডছ ইমানখিনিতে সামৰোঁ, সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, সকলো ভালে থাকিব আৰু সুস্থ থাকিব। পুনৰ আপোনালোক সকলোকে আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম, তেতিয়ালৈকে বাই বাই, ধন্যবাদ। এইযোৰ হয় মালে অনা কাপোৰযোৰ, খুব মৰম লাগিছে, আপোনালোকেও কমেণ্ট কৰিব কেনেকুৱা লাগিছে জনাব। আপোনালোকৰ কেঁচাপাত কটন হয়, এখন চাদৰ আৰু এখন মেখেলা, এইটো ব্লাউজ পিচ, এইটো ব্লাউজ পিচ, জুমাৰ কাৰণে। কেনেকুৱা লাগিছে আপোনালোকেও কমেণ্ট কৰি জনাব দেই।